নমস্কাৰ বন্ধু-বান্ধৱীসকল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ কাজি নেমুৰ আচাৰ। আচাৰৰ বাবে মই এইকেইটা কাজি নেমু লৈছোঁ। মই নেমুকেইটা ধুই শুকুৱাই লৈছোঁ। তথাপি এইদৰে কাপোৰ এখনেৰে ভালদৰে মচি লৈছোঁ যাতে এক্সট্ৰা পানীখিনি লাগি নাথাকে। এতিয়া এই নেমুখিনি মই কাটি ল'ম। নেমুকেইটাৰ বাকলি নুগুচুৱাওঁ, মাথো এই ওপৰৰ দুইটা অংশ কাটি পেলাইছোঁ। এতিয়া এইদৰে নেমুটো কাটি লৈছোঁ। নেমুৰ টুকুৰাবোৰ মই এইটো জোখত কাটিছোঁ। বেছি ডাঙৰো কৰা নাই, বেছি সৰুও কৰা নাই। আপোনালোকে নিজৰ মন পচন্দ অনুসৰি সৰু ডাঙৰ যেনেকৈ বিচাৰে কাটি ল'ব। এয়া আটাইকেইটা নেমু মই কাটি ল'লোঁ। এতিয়া ইয়াতে দিম নিমখ। মই এয়া দিছোঁ 3 চামুচ নিমখ। নিমখ দি আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এয়া নিমখখিনি সানি হৈ গ'ল। নেমুখিনি ৰ'দত শুকুৱাই ল'ম। তাৰ বাবে মই এয়া ডলা এখনত কটন কাপোৰ এখন পাৰি লৈছোঁ। তাৰ পাছত নেমুৰ টুকুৰাখিনি এয়া এনেকৈ দি দিছোঁ। এতিয়া ডলাখন আনি মই ৰ'দত দি দিছোঁ আৰু ওপৰতে পাতল কাপোৰ এখনেৰে ঢাকি দিছোঁ। এতিয়া নেমুখিনি মই 2 ঘণ্টামানৰ কাৰণে ৰ'দত ৰাখি দিম। এতিয়া বলক মছলাখিনি তৈয়াৰ কৰি লওঁ। মছলাৰ ভিতৰত মই লৈছোঁ 3 চামুচ গোটা জিৰা, 2 চামুচ গোটা ধনিয়া, 2 চামুচ কালজিৰা, 3 চামুচ চফ, আধা চামুচ আজৱাইন, আধা চামুচতকৈ অলপমান কম হ'ব, আৰু তেনেকৈ আধা চামুচকৈ অলপমান কম মেথি, 4 চামুচ বগা সৰিয়হ, আৰু এয়া দিছোঁ কেইটামান শুকান জলকীয়া। জলকীয়া আপোনালোকে জ্বলা কিমান খাই ভাল পায় সেইমতে মন পচন্দ অনুসৰি ল'ব। আটাইখিনি মছলা দি ল'লোঁ। এতিয়া ল' ফ্লেমত 2 মিনিটৰ বাবে মছলাখিনি মই ভাজি ল'ম। মছলাখিনি বেছি ভাজিব নালাগে, ইয়াৰ সেমেকা ভাৱ নোহোৱা হ'লেই হৈ যাব। মছলাখিনি ফুটিবলৈ লৈছে চাওক। এয়া মছলাখিনি ভজা হৈ গৈছে। মই এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু মছলাখিনি এখন প্লেটত নমাই ৰাখিছোঁ। মছলাখিনি অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। মছলাখিনি ঠাণ্ডা হোৱাৰ পাছত মই এয়া লৈ লৈছোঁ। এতিয়া মই এটা গ্ৰাইণ্ডিং জাৰ লৈছোঁ আৰু ইয়াতে মছলাখিনি ভৰাই দিছোঁ। ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু মছলাখিনি পিচি ল'ম। এয়া মছলাখিনি পিচি ল'লোঁ। মছলাখিনি মই বেছি মিহি কৰা নাই, চাওক এনেকুৱাকৈ পিচি লৈছোঁ।
এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ। এতিয়া ইয়াতে দিছোঁ মিঠাতেল। তেল মই অলপমান সৰহকৈ দিছোঁ। আপোনালোকে আচাৰখিনিৰ জোখত তেল দি ল'ব। তেলখিনি ভালদৰে গৰম হোৱাত এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ। আৰু এয়া ৰ'দত শুকুৱাই ৰখা নেমুখিনি মই লৈ আনিলোঁ। হালধি 2 চামুচ দি দিছোঁ আৰু লগতে গুড়ি কৰি ৰখা মছলাখিনিও দি দিছোঁ। নেমুৰ লগত আটাইখিনি মছলা আৰু হালধি ভালদৰে মিহলাই দিছোঁ। আৰু এতিয়া ইয়াতে গৰম কৰি ৰখা তেলখিনিও দি দিছোঁ। তেলখিনিও ভালদৰে মিহলাই দিছোঁ। এয়া আটাইখিনি ভালদৰে মিহলাই দিলোঁ। যিহেতু মই গৰম তেল দিছোঁ, গতিকে লগে লগেই বটলত নভৰাওঁ। এইখিনি ঠাণ্ডা হ'বলৈ দিম। তাৰ পাছত আচাৰখিনি মই বটলত ভৰাই ৰাখিম। আচাৰখিনি ঠাণ্ডা হোৱাৰ পাছত এতিয়া মই কাঁচৰ বটল এটা লৈছোঁ আৰু আচাৰখিনি ইয়াতে ভৰাই লৈছোঁ। আপোনালোকেও এইদৰে কাঁচৰ বটলত আচাৰখিনি ভৰাই দিব আৰু মাজে মাজে ৰ'দত দি থাকিব, তেতিয়া আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। এইদৰে আপোনালোকেও কাজি নেমুৰ আচাৰ তৈয়াৰ কৰি খাওক। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।